জীৱন কি? জীৱন হৈছে সুখ দুখ হাঁহি কান্দোন আৰু পুৱা নোপোৱাৰ সমষ্টি। জীৱনৰ এই মৌলিক সংজ্ঞাটো কিন্তু আমি প্ৰায়ে পাহৰি পেলাওঁ, নহয়নে? আৰু মনে বিচৰা সুখ আৰু আনন্দৰ মাজতেই জীৱনটোক বিচাৰি উলিয়াবলৈ চেষ্টা কৰি থাকোঁ, বা তেনেকুৱা এটা জীৱন পাবলৈ হাত সাৱটি আশা পালি ৰৈ থাকোঁ। আৰু সময়বোৰ বাগৰি যোৱাৰ লগে লগে নোপোৱাৰ চৰম হতাশাত ভুগো। আহক, আজি এটা সুন্দৰ কাহিনীৰ মাধ্যমেৰে বুজাবলৈ চেষ্টা কৰোঁ যে সমস্যাবোৰ নিজেই সমাধান হোৱালৈ অপেক্ষা নকৰি হাতে কামে লাগি তাৰ সমাধান উলিয়াই লোৱাটোৱেই জীৱনৰ প্ৰাথমিক চৰ্ত। বহুদিনৰ আগৰ কথা, এখন গাঁৱত এজন দুখীয়া খেতিয়কে তেওঁ পৰিয়ালটোৰ সৈতে বাস কৰিছিল। থকাৰ ভিতৰত তেওঁৰ মাত্ৰ এডৰা মাটি আছিল আৰু তাতে তেওঁ খেতি কৰি পোৱা তাকৰীয়া উপাৰ্জনেৰে কোনোমতে তেওঁৰ পৰিয়ালটোক পোহপাল দি আহিছে। এটা দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰাৰ সূত্ৰে তেওঁ দৰিদ্ৰতাক মিচেই ওচৰৰ পৰা দেখিছিল আৰু শৈশৱৰ পৰাই অতি দুখ কষ্টৰ মাজেৰে ডাঙৰ দীঘল হ'ব লগা হৈছিল আৰু বৰ্তমানেও তেওঁ জীৱনৰ মাজভাগতো এনে অৱস্থাৰ সন্মুখীন হ'ব লগা হৈছে। তেওঁ অৱস্থাৰ একো পৰিৱৰ্তন হোৱা নাছিল। নিজৰ এই অৱস্থাৰ বাবেই তেওঁ সদায় মনটো ভাৰাক্ৰান্ত হৈ আছিল। সময় বাগৰাৰ লগে লগে পৰিয়ালৰ খৰচৰ বোজাও বাঢ়িব ধৰিলে। ক্ৰমাৎ ডাঙৰ হৈ আহিব ধৰা ল'ৰা ছোৱালীহালৰ কথা চিন্তা কৰি তেওঁ এক আশাহীন, অনিশ্চিত আৰু আতংকময় ভৱিষ্যতে অনবৰতে ভীতিগ্ৰস্ত কৰি ৰাখিছিল। তেওঁ প্ৰায়ে চিন্তা কৰিছিল যে জীৱন জীয়াই থকাটো কিমান কঠিন, য'ত এটা সমস্যা শেষ নহওঁতে আনটোৱে ভুমুকি মাৰে। কথাবোৰ ভাবি ভাবি তেওঁৰ বুকুৰ পৰা এটা দীঘলীয়া হুমুনিয়া ওলাই আহে আৰু নিজক নিজে কয়, এনেকৈ সমস্যাৰ লগত যুঁজ বাগৰ কৰোঁতেই মোৰ গোটেই জীৱনটো শেষ হ'ব নেকি। এবাৰ তেওঁলোকৰ গাঁৱলৈ এজন সাধু সন্ন্যাসী আহে। গাঁৱৰ মানুহৰ পৰা তেওঁ গম পালে যে সন্ন্যাসীজন পৰম জ্ঞানী আৰু অলৌকিক শক্তিৰ অধিকাৰী। গাঁওবাসীৰ বহুত সা সমস্যাৰ তেওঁ যথোচিত সমাধান দি তেওঁলোকক বাৰুকৈয়ে উপকৃত কৰিছে। খেতিয়কেও এবাৰ সন্ন্যাসীজনৰ ওচৰলৈ যোৱাৰ কথা চিন্তা কৰিলে, কিজানিবা তেওঁ কিবা সমাধান দিয়েই বা। সেইভাবে পিছদিনা ৰাতিপুৱা এবুকু আশা লৈ তেওঁ সন্ন্যাসীজনৰ ওচৰত উপস্থিত হ'ল আৰু তেওঁ জীৱনৰ সমগ্ৰ দুখ যন্ত্ৰণাৰ কথাবোৰ বিৱৰি ক'লে। কেনেদৰে তেওঁ জীৱনজুৰি বিভিন্ন সমস্যাৰ লগত যুঁজ কৰি কটাবলগীয়া হৈছে। এক লনি নিচিঙা সমস্যাৰাজিয়ে যেন তেওঁক কেতিয়াও লগ নেৰা হৈছে। সন্ন্যাসীজনে অতি মনোযোগেৰে খেতিয়কজনৰ কথা শুনি শেষত এটা মিচিকীয়া হাঁহি মাৰি ক'লে, মই তোমাৰ সমস্যাৰ উচিত সমাধান দিব পাৰিম, কিন্তু তাৰ কাৰণে তুমি মোৰ লগত এঠাইলৈ যাব লাগিব। কিবা এটা পোৱাৰ আশাত খেতিয়কজনেও তৎক্ষণাৎ মান্তি হ'ল। সন্ন্যাসীজনে তেওঁক এখন অৰণ্যৰ মাজেৰে বৈ যোৱা নদী এখনৰ কাষলৈ লৈ গ'ল আৰু নদীৰ সিপাৰলৈ আঙুলিয়াই ক'লে, মই সিপাৰলৈ গৈ তোমাৰ সকলো সমস্যাৰ উচিত সমাধান দিম, যাৰ দ্বাৰা তোমাৰ জীৱনৰ সকলো দুখ কষ্টৰ অন্ত পৰিব। এইবুলি কৈ সন্ন্যাসীজন নদীৰ পাৰত থিয় হৈ ৰ'ল। এইদৰে কিছু সময় ৰৈ থকাৰ পিছত খেতিয়কজনে ভাবিলে যে সিপাৰৰ পৰা নিশ্চয় কোনোবাই তেওঁলোকক নিবলৈ আহিব, যাৰ কাৰণে সন্ন্যাসীজনে অপেক্ষা কৰি আছে। এনেদৰেও আৰু ভালেখিনি সময় পাৰ হ'ল। সন্ন্যাসীজন এতিয়াও নদীৰ পাৰত থিয় হৈয়ে আছে। শেষত খেতিয়কজন অতিষ্ঠ হৈ আগবাঢ়ি গৈ সন্ন্যাসীজনক সুধিলে, সাধুবৰ, আমি যদি নদীখন পাৰ হ'ব লাগে তেনেস্থলত আমি কিহৰ কাৰণে ইয়াত ৰৈ আছোঁ? তেতিয়া সন্ন্যাসীজনে গহীনভাৱে উত্তৰ দিলে, এই নদীখনৰ পানীবোৰ শুকোৱালৈকে অপেক্ষা কৰি আছোঁ। যেতিয়াই পানীবোৰ সম্পূৰ্ণকৈ শুকাই যাব আমি আৰামকৈ নদীখন পাৰ হ'ব পাৰিম আৰু সিপাৰ পোৱাৰ পিছতে তোমাৰ সকলো সমস্যাৰ যথোচিত সমাধানৰ উপায় তোমাক দিম। এনে কথা শুনি খেতিয়কজন আচৰিত হ'ল আৰু সন্ন্যাসীজনক প্ৰশ্ন কৰিলে, সাধুবৰ, নদীৰ পানী কেনেকৈ শুকাব? আপুনি কি ধৰণৰ অযুক্তিকৰ কথা কৈছে? কম বেছিকৈ হ'লেও নৈৰ পানী সদায় বৈয়ে থাকিব,
তেতিয়া সন্ন্যাসীজনে হাঁহি এটা মাৰি ক'লে, মই সেই কথাকে তোমাক বুজাব বিচাৰিছোঁ। আমাৰ জীৱনটো এখন নদীৰ দৰে আৰু ইয়াৰ পানীবোৰ হৈছে আমাৰ সমস্যাৰ দৰে। যেতিয়া এই কথা জ্ঞাত যে নদীৰ পানী নুশুকায়, তেন্তে তুমি নিজে চেষ্টা কৰি নদী পাৰ হ'ব লাগিব। ঠিক তেনেদৰে জীৱন মানে সমস্যাও থাকিব। যদি তুমি নদীৰ পাৰত বহি পানী শুকোৱালৈ অপেক্ষা কৰি থাকা, জীৱনত কেতিয়াও আগবাঢ়িব নোৱাৰিবা। অৰ্থাৎ পানী বৈ থাকিবই, তেনেদৰে সমস্যাও তোমাৰ জীৱনলৈ আহি থাকিব। সমস্যাৰ সেই সোঁত নেওচি তোমাৰ লক্ষ্যৰ দিশে ধাৱমান হ'ব লাগিব। এক কথাত ক'বলৈ গ'লে, সকলো দুৰ্যোগ আৰু প্ৰতিবন্ধকতাৰ সাহসেৰে সন্মুখীন হৈ জীৱনটোক আগুৱাই লৈ যাব লাগিব। তেতিয়াহে তুমি সফল আৰু সুখী জীৱন যাপন কৰিব পাৰিবা। সমস্যা জীৱনৰ চিৰসহচৰ। এই বাধা বিঘিনিবোৰৰ পৰা আমি ইচ্ছা কৰিও আঁতৰি আহিব নোৱাৰোঁ। কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে দিনে ৰাতিয়ে আমি অকল এই কথাই চিন্তা কৰি হতাশাত ভুগিম, অথবা সকলো সমস্যাৰে উৰ পৰালৈকে অপেক্ষা কৰি থাকিম। যেনেদৰে পানীবিহীন নদীৰ কোনো অস্তিত্ব নাই, তেনেদৰে সমস্যাহীন জীৱনৰো কোনো স্বৰূপ নাই। গতিকে সমস্যাৰ লগত ঠেহ নাপাতি আৰু একেদিনাই জীৱনৰ সকলো সমস্যাৰ সমাধানৰ আশা নকৰি, বৰঞ্চ সমস্যাৰ লগত এক বন্ধুত্ব গঢ়ি হাঁহিমুখে নিজৰ লক্ষ্যৰ দিশত আগবাঢ়ি যাওক। দেখিব জীৱনৰ বহুতো নিমিলা অংকৰ সমাধান সূত্ৰই সময়ত নিজে আপোনাৰ ওচৰত ধৰা দিব। ধন্যবাদ।